অপরাধ অনুসন্ধান সহযোগ কৰিছে ফিউচাৰা কুকৱেৰ। দুস্তৰে মগজুতে ঠাই পায় অপরাধে লোভ লালসা দলিয়াই দিয়ে নিজৰ বিবেককে। দুস্তৰে মগজুতে ঠাই পায় অপরাধে বিবেককে। বিনাশৰে কালতে হয় বুদ্ধিহীন মানুহ অপরাধ অনুসন্ধান। অপরাধ অনুসন্ধান ৰাহুলৰ মতে সি পিংকীক হত্যা কৰা নাছিল, তথাপিও আৰক্ষীয়ে ৰাহুলক তেওঁলোকৰ জিম্মাত ৰাখিছিল। ৰাহুলৰ ফিংগাৰপ্ৰিণ্ট লোৱা হ'ল আৰু আনফালে পিংকীৰ হত্যাস্থলীত উদ্ধাৰ হোৱা ছফ্ট ড্ৰিংকছ কেনৰ ফিংগাৰপ্ৰিণ্টৰ লগত ৰাহুলৰ ফিংগাৰপ্ৰিণ্ট কোনো ধৰণৰ মিল নাছিল। পুলিচ পুনৰবাৰ দুবিধাত পৰিল। পিংকীৰ প্ৰকৃত হত্যাকাৰীক বিচাৰি আৰক্ষীয়ে হাবাতৰি খাই ফুৰিল আৰু পুলিচে পুনৰ পিংকীৰ মাকৰ সৈতে কথা পাতিবলৈ চেষ্টা অব্যাহত ৰাখিলে। আমি আপোনাক প্ৰশ্নবোৰ সোধাৰ কিবা বেলেগ উদ্দেশ্য আছে বুলি আপুনি নাভাবিব। আমাৰ উদ্দেশ্য এটাই, দোষীয়ে উচিত শাস্তি পোৱাটো। মই ভালদৰে জানো যে আপুনি সকলো কথা গম পায়। ইনফেক্ট আপুনি পিংকীৰ সম্পৰ্কৰ কথাও গম পাইছিলে, কিন্তু আপুনি আপোনাৰ হাজবেণ্ডৰ ভয়ত সকলো কথা লুকুৱাই ৰাখিছিলে। ৰাহুলে আমাক কোৱা মতে তাহাঁতৰ সম্পৰ্কৰ কথা আপোনাক বেলেগ এজন ব্যক্তিয়ে কৈছিল। কোন হয় সেই ব্যক্তি? কি সম্পৰ্ক আপোনাৰ তেওঁৰ লগত? কথাবোৰ আপুনি আমাক ক'বনে আমি ক'ম? কি ক'ম মই? মই এটাই জানো, মোৰ কাৰণে, মোৰ ভুলৰ কাৰণে মোৰ একমাত্ৰ ছোৱালীজনীয়ে মৃত্যুবৰণ কৰিবলগীয়া হ'ল। এতিয়া কান্দি কাটি একো লাভ নাই। সকলো জানি বুজিও আপুনি এজন হত্যাকাৰীক ৰক্ষণাবেক্ষণ দিছে, এইটো কিমান ডাঙৰ অপৰাধ আপুনি গম পাইনে? এতিয়া সঁচা কথাবোৰ ক'বনে নাই? মই যেতিয়া কলেজত থাকো, দেউতা যেতিয়া অফিচত থাকে, এই দীপক বোলাটো আমাৰ ঘৰলৈ কিয় আহে? কিয় আহে মানে? সি মোৰ গাঁৱৰ ঘৰৰ ওচৰৰ ল'ৰা, মোৰ ভাইটিৰ দৰে। আৰু সেইটো তহঁতৰ কলেজতে কৰে। তহঁতি ঘৰত থকা নথকাৰ কি কথা আছে? কথা আছে বাবেই মই প্ৰশ্ন কৰিছো মা। এই দীপকৰ চৰিত্ৰটো মই ভালকেই জানো। মানুহৰ চকু দেখিলেই গম পাওঁ কাৰ কি মতলব, আৰু এই দীপকৰ মতলব মই ভালদৰেই জানো। তাৰমানে তই কি ক'ব খুজিছ? তাৰমানে তই ক'ব খুজিছ দীপকৰ দৰে মোৰো চৰিত্ৰ বেয়া? তই মাৰক এনেকৈ প্ৰশ্ন কৰিব পাৰিছ? এই প্ৰশ্নটো মই দীপককো কৰিছিলো, কিন্তু সি কি ক'লে জানা, যে মই তাক সোধাতকৈ তোমাক সোধাই ভাল। আৰু এতিয়া তোমাৰ মুখৰ পৰা শুনি এনেকুৱা লাগিছে যে তোমাৰ আৰু সেই দীপকৰ চৰিত্ৰ একেই। মোক তোমাৰ মা বুলি ক'বলৈ লাজ লাগিছে। এইবোৰ কি? তুমি পিংকীক আমাৰ বিষয়ে কি কৈছিলা? তোমাক মই কি কৈছিলো? যে মোৰ ভুল হৈ গৈছিল, হঠাৎ মোক লগ পাই অকলশৰে লগ পাই মনটো পিছলি গৈছিল। কিন্তু বাইদেউ, সেই ভুলটোতো এদিন নহয়, দুদিন নহয়, এবাৰ দিনো কৰিছিল ন? না না
আপুনি চিন্তা নকৰিব। মই পিংকিক এইবোৰ কথা নকওঁ, কিন্তু তাৰ বিনিময়ত আপুনি মোক পিংকিক দিব লাগিব। তই তই পাগল হৈছ নেকি? হবলৈ কি আছে? অঁ মই পাগল পাগল মই আপোনাৰ বাবে নহয়, মই পিংকিৰ বাবেহে পাগল। পাবলৈহে মই আপোনাক ইউজ কৰি আছিলোঁ। এই যে পিংকিলৈ অচিনাকি মানুহে গিফ্ট পঠায়, সেইটো কোন বুলি ভাবিছে? আন কোনো নহয়, সেইটো ময়ে। পিংকিক দেখাৰ পৰা মই তাইৰ বাবে পাগল। বহুত পাওঁ, বহুত বেছি ভাল পাওঁ মই তাইক। এতিয়া কওক, আপুনি মোলৈ পিংকিক বিয়া দিবনে নিদিয়ে? চাওক চাওক, এনেকুৱা কৰিলে আপোনাৰো ৰাস্তা ক্লিয়াৰ হৈ যাব। মই তেতিয়া আপোনাৰ জোঁৱাই হৈ থাকিম, আৰু জোঁৱাইৰ লগত আপোনাক কোনেও সন্দেহ নকৰে। এতিয়া কওক, কেতিয়া বিয়া পাতিম? দৰকাৰ হলে মই মৰি যাম, তথাপি তোৰ নিচিনা ল'ৰা এটালৈ মই পিংকিক কেতিয়াও বিয়া নিদিওঁ। কি, মোৰ নিচিনা ল'ৰা মানে? তাৰমানে মই বেয়া? তই ভাল? চা, তোৰ পিংকিক মোলৈ বিয়া দিবই লাগিব। অঁ, নহ'লে মই গোটেই দুনিয়াখনকে চিঞৰি চিঞৰি মই কৈ দিম যে তোৰ আৰু মোৰ মাজত কি সম্পৰ্ক আছিল। বহুত বহুত ভাল পাওঁ মই পিংকিক, বহুত। তাৰপিছত কি হ'ল? মই তাইক ফোন কৰি মাতি পঠাইছিলোঁ, কিন্তু তাই আহিব খোজা নাছিল। শেষত তাইৰ মাকৰ আলম লৈ তাইক মোৰ ওচৰলৈ আহিবলৈ বাধ্য কৰাইছিলোঁ। বহুত বহুত ভাল পাওঁ পিংকি, বহুত বেছি ভাল পাওঁ মই তোমাক, বহুত। তোৰ মুখা খুলিহে মই শান্তি ল'ম, তোক পুলিচৰ হাতত দিহে মই শান্তি ল'ম। তাৰপিছত কি হ'ল? মই তাইক ফোন কৰি মাতি পঠাইছিলোঁ, কিন্তু তাই আহিব খোজা নাছিল। শেষত তাইৰ মাকৰ আলম লৈ তাইক মোৰ ওচৰলৈ আহিবলৈ বাধ্য কৰাইছিলোঁ। তোমাৰ বয়ফ্ৰেণ্ডটোৰ নাম কি আছিল? ৰাহুল। ৰাহুল, কেন খাই ভাল পায় ন? ময়ো ভাল পাওঁ। মোৰ এতিয়া কোনো ৰাহুল নামৰ বয়ফ্ৰেণ্ড নাই। I'm happily single. Oh, really? Congrats. আচ্ছা, এতিয়া মোৰ কথালৈ আহা। তুমিতো তোমাৰ মা আৰু মোৰ সম্পৰ্কটোৰ বিষয়ে জানাই? না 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 না, মোৰ গাত কিন্তু অকণো দুখ নাই দেই, সব তোমাৰ মাৰ গাতে দুখ। Shut up! মোৰ মাৰ একো ভুল নাই, এইবোৰ সব তোৰ চাল। চাল? তই কি বুজি পাবি? হা, তই কি বুজি পাবি? এইসব এইসব চাল তাল বাদ দে, সব বাদ দে। তোৰ মাৰৰ বাবে
মোৰ লগত তই বিয়াত বহিব লাগিব। নহলে কিন্তু তোৰ মাৰক মই জীয়াই থাকিবলৈ কেতিয়াও নিদিওঁ। তোৰ মাৰৰ এনেকুৱা বদনাম কৰিম, এনেকুৱা বদনাম কৰিম যে তই শান্তি পাবি না তোৰ মাৰে শান্তি পাব। গতিকে তই মোৰ লগত বিয়াত বহিবই লাগিব। চালা চাইকো, তই মোৰ সপোন দেখ, মোক ভাল পাৱ তই? ভাল পোৱাৰ অৰ্থ কি তই বুজি পাৱ? তই মোৰ মাক একো কৰিব নোৱাৰ, কিন্তু মই তোক সেই সমাজৰ আগত নাঙচ কৰিহে এৰি কলেজত চাকৰি কৰ, কলেজত চাকৰি কৰ তই, সেয়াই শিক্ষা ললি তই। তই কি বুলি ভাবিছিলি? মোৰ মাৰ কান্ধত বন্ধুক থৈ তই মোক টাৰ্গেট কৰিবি? মোক তোমাদেই দে, এই পৃথিৱীৰ কোনো ছোৱালীয়ে তোৰ মুখ চাব নোৱাৰা অৱস্থা কৰি পেলাম মই। সবেই দেখিলে তোৰ মুখত থু পেলাব, থু কুকুৰ চাল্লা। পিংকি, না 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 না, তোমাৰ মই হবলগীয়া স্বামী কুকুৰ বুলি ক'ব নাপায়। অৱশ্যে কুকুৰটো প্ৰভু ভক্ত। ঠিক আছে ঠিক আছে, ময়ো তোমাৰ বাবে সদায় কুকুৰৰ দৰে তোমাৰ কাষতে থাকিম। হা, বহুত বহুত ভাল পাওঁ পিংকি, বহুত বেছি ভাল পাওঁ মই তোমাক, বহুত। তোৰ মুখা খুলিহে মই শান্তি ল'ম, তোক পুলিচৰ হাতত দিহে মই শান্তি ল'ম। তাইক মই ভাল পাওঁ আৰু তাই তাই মোক পুলিচত দিয়ে, চালি হাৰাম জাদি, তই মোক চিনি পোৱা নাই, তই মোক মোক লেংটা কৰ, গম পাই যাবি, কোন লেংটা হয় সব গম পাই যাবি। আদালতে শাস্তি নিদিয়ালৈকে আমিও হাৰ নামানো।
ছোৱালীজনীক ভাল পাইছিলি আৰু এই ভালপোৱা ছোৱালীজনীকে তই এনেধৰণে মাৰ্ডাৰ কৰিলি, ৰেপ কৰি মাৰি পেলালি। মেম, মোৰটো মন গৈছে ইয়াক ইয়াতে মাৰি পেলাম। ইয়াৰ ফাঁচি হবই লাগিব আৰু পিংকীৰ মাকে শাস্তি পাবই লাগিব। আদালতে শাস্তি নিদিয়ালৈকে আমিও হাৰ নামানো। টু বি হেং টিল ডেথ। বহু বাছি গ'ল কিন্তু পিংকি নাবাছিল। সুযোগেই নাপালে জীয়াই থাকি কথাবোৰ ক'বলৈ। হিংসা প্ৰেম নহয়, প্ৰেমত তেজ নাথাকে, প্ৰতিশোধ নাথাকে। জোৰ কৰি আদায় কৰাক কেতিয়াও প্ৰেম বুলি ক'ব নোৱাৰি। নিপাত যাওক এই অমানুহ। পিংকি কলিতাৰ কেছটো ফাষ্টটেক আদালতত চলিল। আদালতে অভিযুক্ত দীপকক ফাঁচীৰ ৰায়দান দিলে। আনফালে আৰক্ষীয়ে পিংকিৰ মাতৃকো কৰায়ত্ত কৰিলে আৰু আদালতে উচিত শাস্তি দিলে। এজন মানুহৰ ধৰ্ম, জাতি আৰু বৃত্তিয়ে তেওঁ প্ৰকৃত স্বৰূপটো উদঙাই নিদিয়ে। যিকোনো এজন ব্যক্তিৰ সৈতে যিকোনো এটা সম্পৰ্ক গঢ়াৰ আগতে এবাৰ ভাবক, অধ্যয়ন কৰক তেওঁ ব্যক্তিত্বক। অপৰাধ ৰুদিবলৈ হ'লে আপুনি সজাগ হ'ব লাগিব, সতৰ্ক হওক আৰু সুৰক্ষিত থাকক। মই বৈকুণ্ঠ প্ৰিন্সে আজিৰ খণ্ডটোৰ পৰা বিদায় লৈছোঁ। আপোনালোকে চাই থাকক অপৰাধ অনুসন্ধান। ইয়াত 8000 আছে দেখোন, 10 কথা হৈছিল। চিতুলে মোক 8000 দিব কৈছে, সি মোৰ বহুত পুৰণা বন্ধু। মোৰ লগত এইবোৰ চিনাকি তিনাকি নচলিব, এইবোৰ কাম মই ফূৰ্তিত কৰি থকা নাই। এই জিতুলৰ অলপ উৎপাত বেছি হৈছে। মোৰ কথা বাদ দে, তই নিজৰ কথা ভাব। তোৰ যদি মাৰে বাপেৰে যদি তোৰ আচল কথা গম পায় তেতিয়া কি হ'ব? অপৰাধ অনুসন্ধান সহযোগ কৰিলে ফিউচাৰ কুকৱেৰ।